নমস্কাৰ বন্ধু বান্ধৱীসকল বাস্তৱ আদি গোষ্ঠানৰ নতুন এটা ভিডিঅ'লৈ মই পুনৰবাৰ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল এই মুহূৰ্তত এটা ডাঙৰ খবৰ লৈ আহিছোঁ আপোনালোকৰ বাবে সেই খবৰটো হৈছে এ ডি আৰ সংক্ৰান্তত বন্ধু বান্ধৱীসকল মাননীয় মুখ্যমন্ত্ৰী শ্ৰদ্ধাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই জানিবলৈ দিছে যে এ ডি আৰ সম্পৰ্কত তেখেতে এটা ডাঙৰ খবৰ জানিবলৈ দিছে অসম প্ৰত্য শিক্ষ নিযুক্তি পৰীক্ষাৰ তৃতীয় বৰ্গৰ চতুৰ্থ আৰু পঞ্চম কাকতত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীসকলৰ বাবে তলত গুৰুত্বপূৰ্ণ নিৰ্দেশনা উল্লেখ কৰা হৈছে কেইটামান তেখেতে নিৰ্দেশনা উল্লেখ কৰিছে অৰ্থাৎ ভাল খবৰ আনিছে আপোনালোকৰ বাবে কেতিয়াও নিযুক্তি পৰীক্ষা সম্পৰ্কত নোহোৱা নোপোজা ঘটনা এটা তেখেতে দাঙি ধৰিছে যিবিলাক আমাৰ মুক্ত আৰু নিকা নিৰ্বাহ নিযুক্তিৰ বাবে এটা শুভ লক্ষণ এক নম্বৰ পইণ্টত দিছে অ' এম আৰ চিট ডাউনলোড প্ৰাৰ্থীসকলে আঠ অক্টোবৰৰ পৰা বাইছ অক্টোবৰলৈকে তেওঁলোকৰ অ' এম আৰ চিট ডাউনলোড কৰিব পাৰিব দুই নম্বৰত দিছে এনচাৰ কিৰ উপলব্ধতা চতুৰ্থ আৰু পঞ্চম দুয়োখন কাকতৰ অফিচিয়েল এনচাৰ কি ন অক্টোবৰৰ পুৱা ছয় বজাৰ পৰা উপলব্ধ কৰা হ'ব আৰু তিনি নম্বৰতে দিছে এন চাৰ্কী প্ৰত্যাহ্বান যদি প্ৰাৰ্থীসকলে তেওঁলোকৰ উত্তৰ বহি পুনৰীক্ষণ কৰিব বিচাৰে তেন্তে ন অক্টোবৰৰ পৰা ওঠৰ অক্টোবৰৰ ভিতৰত আবেদন জনাব পাৰিব গতিকে বন্ধু বান্ধৱীসকল অসম চৰকাৰে যে মুক্ত আৰু নিকা নিযুক্তি প্ৰক্ৰিয়াৰে এক লাখ পঁচিছ হাজাৰ নিযুক্তি এতিয়ালৈকে প্ৰদান কৰিছে তাক কোনেও প্ৰত্যাহ্বান জনাব পৰা আছে বুলি মই নাভাবোঁ কিয়নো এনেকুৱা এটা কোনোদিন নোহোৱা নোপোজা ঘটনা মই জন্ম হোৱাৰ পাছৰ পৰা আজিলৈকে প্ৰত্যক্ষ কৰা নাছিলোঁ কিন্তু বৰ্তমান পৰিপ্ৰেক্ষিতত মই দেখিবলৈ পাইছোঁ যে মুক্ত আৰু নিকা নিযুক্তি প্ৰদানৰ বাবে অসম চৰকাৰে কিন্তু বহুত কষ্ট কৰিছে গতিকে বন্ধু বান্ধৱীসকল ইয়াত আটাইতকৈ ডাঙৰ পইণ্টটো হৈছে যদিহে কোনোবাই ভাবে যে মই পোৱা নাম্বাৰখিনি মই বিচৰাতকৈ বা মই পৰীক্ষা দি যিখিনি পাবলৈ সক্ষম হ'লোহেতেন সেইখিনিকে কম আহিছে যিখিনি নাম্বাৰ মই পাইছোঁ তেনেহ'লে তেওঁলোকে পুনৰ বহি চেক কৰিব পাৰে এইটো এটা ভাল লক্ষণ আৰু আপোনালোকৰ বাবে এটা নিজকে আত্মসন্তুষ্টি লাভ করব ইয়ার জড়িয়ে গতি আপনাদের এই ভাল খবৰটো আপনার এই সন্ধ্যাবলাত জানালো গতি আগন্তুক এনেকা ধরনের ভাল ভাল ভিডিও চাই থাকিবৰ কারণে মূল চেনেলটো সাবস্ক্রাইব করে রাখব যদিও বা এই চেনেলটো শৈক্ষিক বিষয়ত প্রধানত টেট সংক্রান্ত হয় গতি আজিলৈ ইমানে ধন্যবাদ বাস্তবাসন চাই থাকি সাবস্ক্রাইব করে রাখব জয় আহম